আমার দলর কুখল কোয়ার ডাঙরে না না শুনিলক আপুনি সন্মানীয় শুনিলক আপুনি সন্মানীয় বিধায়ক আপুনি এগৰাকী সন্মানীয় বিধায়ক শুনিলক আপোনার মুখত যিখিনি কথা ওলাইছে আপুনি মদাহীৰ পৰা আৰম্ভ কৰি আপুনি আমাৰ দলৰ মিডিয়া চেনেলৰ এগৰাকী অধ্যক্ষক আপুনি যি ব্যৱহাৰ কৰিছে সেই ব্যৱহাৰ আপোনাৰ নিচিনা বিধায়কৰ মুখত খোপা নাপায় আপোনাৰ নিচিনা বিধায়কৰ মুখত খোপা নাপায় আপুনি আপুনি মোৰ কথা শুনক আপোনালোকে শুনক ধৈৰ্য ৰাখক আপোনালোকে মানে শুনক আপোনালোকে আপোনালোকে যে বন্ধ প্রকারক আপোনালোকৰ দলটোৱে নিজৰ ব্যৱসায়িক আপোনালোকে স্বার্থৰ কাৰণে ব্যৱসায়িক সাম্ৰাজ্য বসোৱাৰ কাৰণে আজমল বাহিনীৰ স্বার্থ আপোনালোকে যে অসমৰ ৰাইজ আপোনালোকে প্ৰতাৰণা কৰিলে সেই কথা ইতিমধ্যে স্পষ্ট হৈ গৈছে আপোনালোকে ভাবুকি নিদিব আপোনালোকৰ ভাবুকিক আমি ভয় নাখাওঁ আপোনালোকে আমাৰ প্ৰতিনিধি আপোনালোকে কাণত ধৰি ব্যবসায়িক স্বার্থত ভারতীয় জনতা পার্টি আচ্ছা যুক্তিৰ খাতিৰত এটা কথা কওঁ লম্পট মানুহকেইটাক দলৰ পৰা আঁতৰক মদাভী কেইটাক আঁতৰক গাজাভী কেইটাক আঁতৰক আপুনি প্ৰমাণ দিয়ক তেখেতে যে বন্ধ ভঙাই আপোনালোকৰ বাহিনীটো বহুত মদাহী ভাংৰি আছে এই কথাবিলাক নক'ব ৰাজহুৱা জীৱনত ৰাজহুৱা জীৱনত আপুনি আপুনি এগৰাকী বিধায়ক আপোনালোকৰ নিচিনা নাই ইতিমধ্যে যে ব্যৱসায় স্বাৰ্থত আপোনালোকে অসমত ৰাজনীতি কৰিছে সেই কথাটো আচলতে আচলতে আশ্ৰফুল মই আপোনাক সুধিছো কি হৈছে আপোনালোকে আশ্ৰফুল মই আপোনাৰ ওচৰলৈ আহিছো কথা কিবা আছে নেকি আপোনালোকৰ দলত নুরুল হুদা নাই রকিবুল হুসেন নাই ওয়াজেদ আলী চৌধুরী নাই লিপ্ত আছিল আপোনালোকৰ দল লিপ্ত আছিল আজি আপোনালোকে তার পরিণাম ভুগি আছে আপোনালোকৰ বিধায়ক বিক্রি হওয়ার আগতে অভিযোগ আছে আপোনালোকৰ দল শূন্য হবলৈ গৈ আছে বেছি দিন আপোনালোকৰ দলে ভাৰতীয় জনতা পাৰ্টিৰ লগত গোপন মিত্ৰতা আপোনালোকৰ ভুগি বেছি দিন নালাগে চাই থাকক আপোনালোকে কাণ শুনি রাখক মনজিত মহন্তক কৈ দিব আশ্ৰফুল হুসেনে চেলেঞ্জ কৰি ৰাতিপুৱা মিডিয়াৰ আগত কৈছে আপোনালোকে এতিয়ালৈকে ভিডিঅ' ফুটেজ কোনো ফটো ৰাজহুৱা কৰিব পৰা নাই মানুহৰ ব্যক্তি আপোনালোকৰ ওপৰত চৰকাৰৰ আগত এই সকলো মুদ্দাত আপুনি বিধানসভাত মজিয়াত চেলেঞ্জ কৰি ফুটেজ লৈ কথা জল জল পদপদ কৈ এটা সময়তে আপোনালোকৰ আপোনালোক বিধানসভাত পৰম্পৰা আপোনালোক সন্মানীয় প্ৰতিনিধি আপোনালোকে চৰকাৰক দাবী কৰক যে বেকাৰী আপোনালোকে ফুটেল দাবী কৰক জল জল পট পট হৈ যাব কথাবিলাক।